মই এতিয়া উপস্থিত আছো গোৱালপাৰা জিলাৰ কৃষ্ণাইৰ প্ৰাথমিক বিদ্যালয় আৰু পৰিৱেশ হয়তো আপোনালোকে দেখিছে এয়া কোনো নদীৰ পৰা অহা বানপানী নহয় এয়া হৈছে কৃত্ৰিম বান্ধ কৃত্ৰিম বানে বুঢ়াই পেলাইছে এখন প্ৰাথমিক বিদ্যালয় অকল আজি নহয় এইটো প্ৰায় এটা সপ্তাহ ধৰি এই বিদ্যালয়খন পানীৰ তলতে আছে আৰু সামগ্ৰিক পৰিৱেশ মোৰ সহযোগীয়ে দেখুৱাব এইখন হৈছে এখন প্ৰাথমিক বিদ্যালয় মাজতে বিগত দুটা দিন এই বিদ্যালয়খন বন্ধ ৰাখিব লগা হৈছিলে এই কৃত্ৰিম বানৰ কাৰণে আৰু কৃত্ৰিম বান সৃষ্টি হোৱাৰ মূলতে হৈছে কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ কাৰণে যি ৰাষ্ট্ৰীয় আহ ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছে এই প্ৰতিষ্ঠানটোৱে ধৰণৰ পূৰ্ব পৰিকল্পনা নোহোৱাকৈ যি বাট পথ নিৰ্মাণ কৰি আছে গোৱালপাৰা জিলাখনত আৰু তাৰ সমস্যা যি হৈছে তাৰ ভোগ কৰিব লগা হৈছে সাধাৰণ ৰাইজ ছাত্ৰ ছাত্ৰীসকলে আৰু যিটো ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত তেখেতসকলে যিধৰণে কাম কৰি আছে আচলতে কোনো বৈজ্ঞানিক সন্মত ভাৱে যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে পানী ওলাই যোৱাৰ যি অৱস্থা থাকিব লাগিছিলে সেইবোৰ নকৰাকৈ আচলতে অকল পথটো নিৰ্মাণ কৰি গৈছে তাৰ মাজতো বহু বিসংগতি দেখিবলৈ পোৱা গৈছিলে আৰু এতিয়া এনেধৰণে পথ নিৰ্মাণকাৰী সংস্থাটোৰ যি অবৈজ্ঞানিকভাৱে প্ৰস্তুত কৰা পথৰ কাৰণে এতিয়া জীয়াতো ভুগিব লগা হৈছে এই ছাত্ৰ ছাত্ৰীসকলে এইখন এখন হৈছে প্ৰাথমিক বিদ্যালয় চাওক কি ধৰণে গোটেই বিদ্যালয়খন পানীৰে উপচি পৰিছে এই পানীৰে উপচি পৰা বিদ্যালয়খনত দুটা দিন ধৰি সেই পাঠদান কৰিব পৰা নাই ছাত্ৰ ছাত্ৰীসকলে শিক্ষক শিক্ষয়িত্ৰীসকলে আৰু এনেধৰণে এতিয়া জীয়াতো ভুগিব লগা হৈছে শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকলে আৰু মই বাৰম্বাৰ এটা কথা ক'ম যে গোৱালপাৰা জিলাখনত ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত এই ৰাষ্ট্ৰীয় ঘাইপথ যি নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছে এই প্ৰতিষ্ঠানটোৱে কোনো ধৰণৰ বৈজ্ঞানিকসন্মতভাৱে কথা চিন্তা নকৰাকৈ পূৰ্ব পৰিকল্পিত নোহোৱাকৈ যি ধৰণে ৰাষ্ট্ৰীয় ঘাইপথ পথসমূহ নিৰ্মাণ কৰি আছে তাৰ

ড্ৰেইন সাধাৰণতে মাটিৰ তলৰ পৰা হয় এইটো ৰাস্তাৰ ওপৰত দিছে অকল ৰাস্তাৰ পানীটোহে বাগৰি আহিব পাৰে ৰাস্তাৰ কাষত থকা দুই পাৰৰ কোনো ঠাইত পানী ড্ৰেইনত সোমাব নোৱাৰে যাৰ ফলত আজি এসপ্তাহ ধৰি পানীৰে বুৰি গৈছে যোৱাকালি আমি ক্লাছ কৰিব পৰা নাই ক্লাছ শ্ৰেণীৰ কোঠালৈকে আমাৰ পানী উঠি শ্ৰেণীৰ কোঠা বুঢ়াই পেলাইছিলে এইবিলাক কথা আপোনালোকে কৰ্তৃপক্ষক জনাইছিলে আমি যোৱাকালি মই এখন এপ্লিকেশ্যন লিখি আমাৰ চি আৰ চি চি মহোদয়ক এই কথাটো জনাইছোঁ আৰু তেখেতে নিশ্চয় আমাৰ হায়াৰ অথৰিটিলৈ জনাব কথাটো আৰু আমি অলৰেডি এটা বিদ্যালয় পৰিচালনা সমিতিয়ে এটা ব্যৱস্থা গ্ৰহণ কৰিছোঁ আমি অহাকালিৰ ভিতৰত মাটিৰ মালিক আমাৰ বিদ্যালয় কাষত থকা মাটিৰ মালিকৰ লগত আলোচনা কৰি তেখেতে সন্মতি প্ৰকাশ কৰিছে এটা দীঘলীয়া ড্ৰেইন এটা আমি বনাব লাগিব তেতিয়াহে পানীখিনি আমি ওলাই দিব পাৰিম আৰু অহাকালি সম্ভৱ হৈ উঠিব

ছাত্ৰী অকল কৈছে আচল্তে কি ধৰণে পানীৰ সমস্যাত ভুগি পেলাই বিদ্যালয়লৈ আহিব পৰা নাছিলে আৰু এনেধৰণে এতিয়া গোৱালপাৰা জিলাখনৰ বিভিন্ন প্ৰান্তত বিভিন্ন প্ৰান্তত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ কাৰণে দুৰ্ভোগ ভুগিব লগা হৈছে সাধাৰণ ৰাইজ এনেধৰণে ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীয়ে শিক্ষক শিক্ষয়ত্ৰীসকলে এই ক্ষেত্ৰত জিলা প্ৰশাসনে আচলতে নাকি নে নলগাই এই ধরনর যে প্রতিষ্ঠানটুয়ে যে নিবিদা লাভ কৰি আছে জেনে কর্ম কৰ্মকৰী আছে যে ধৰণে কাম কৰি আছে জিলা পক্ষখনে চকু দিবনে নাই শিক্ষা বিভাগে গুরুত্ব আরোপ কৰিবনে নাই এই ক্ষেত্ৰত কিন্তু স্থানীয় ৰাইজে প্ৰশ্ন উত্থাপন কৰিছে কাৰণ এনে ধৰণে দুদিন পূৰ্বে কেইদিনমান পূৰ্বে আমি দেখিবলৈ পাইছিল এই কৃষ্ণাই অঞ্চলতে ফুটপাত ভাঙি এটা পৰিয়াল নলাত পূৰি গৈছিলে আৰু সেই নলাৰ পিছহে যে নলা বনাইছিলে আসলতে নিজৰ নলা নিৰ্মাণ কৰিছিলে আৰু সেই নলাৰ কাৰণে এতিয়া এনে ধৰণে পানীৰে উপচি পৰিছে এখন প্ৰাথমিক বিদ্যালয়